কালৰ মোৰ উমলা চোতাল, ল'ৰালি কালৰ মোৰ উমলা চোতাল, ঘাঁহ বন গজি গজি চিনেই হেৰাল, কৈশোৰৰ খেলাঘৰ খেৰ বাঁহেৰে সজা, আছিল তাতে মোৰ শৈশৱৰ পজা। প্ৰভাতী পোহৰ য'ত প্ৰথমে পৰে, ৰিব ৰিব বতাহত বাঁহ পাত লৰে, আমজাম কঁঠালৰ কুঁহি পাত সৰে, চিকুনি চোতাল পাতে ঢাকি ধৰে, বাৰীৰ মাজেদি বাট নঙলা জপনা, মনবোৰ দৌৰ মাৰে একোকে নগনা, পুৱাৰ প্ৰথম ৰ'দ য'ত প্ৰথমে পৰে, সন্ধিয়া তাতেই প্ৰথম জোনাকৰ পোহৰ নামে, কতনো সুৱদী কাহিনী কিমান, শৈশৱ পজা মোৰ সৰগ সমান, ভাই ভনী খুৰা খুৰী আইতা পেহী, মৰম সম্ভৱহে যচা সম্বন্ধন দেহি, দহেজাক ভাল পাই নাম কিবা লাগে, সাধিছিলা উপকাৰ অভিমান ত্যাগে, কাণৰ লতি বিন্ধা কৰি বেজীৰ খোচেৰে, লৰ মাৰি কচু গছ উঘলা দৰে, ৰাধাৰ পদূলিৰে কোন নোযায়, ৰুণুক জুনুক নুপুৰ বজায়, ভাবি পেহী আছিল নিৰক্ষৰা, নামে গুণে সভাহে তেওঁহে আগবঢ়া, বিদেশী শাসনত দেশ তল গ'ল, উঘা চেৰেকী মেল তাতেই স্থিৰ হ'ল, কৰিব লাগিব আমি দেশক আকৌ স্বাধীন, খাদ্য বস্ত্ৰ নিজে আজো নহওঁ পৰাধীন, লিখা পঢ়া শিকিলে পেহীয়ে 1 মাহতে, মহিলাক গোটাই ল'লে নিজ ইচ্ছামতে, জীয়ৰী বোৱাৰীক দিলে লিখা পঢ়া জ্ঞান, মহিলাৰ সাক্ষৰতাৰ নতুন অভিযান, আগলি বাঁহৰ আগলি চূড়াত উৰি উৰি নাচিছিল স্বৰাজ আখ্যাত, গাঁৱত গেবাৰী খটা জীয়ৰী বোৱাৰী, নাৰী শকতিৰ কথা আছিল পাহৰি, কৈশোৰৰ খেলাঘৰ উমলা চোতাল, যৌৱনৰ মোহকোশ তাতেই শুকাল, জননীৰ সেৱা বীজ লভিছিলোঁ তাতে, বিফল জীৱনে মোৰ কোঁৱৰে সততে, ঘাঁহ বন ঢাক খোৱা পবিত্ৰ চোতাল, যুগ মানসত সমূলি হেৰাল, কতনো সুগন্ধি ফুল মৰহি শুকাই, জীৱনৰ সঞ্চিত সৰহ বিলাই, দেশৰ স্বজাতিৰ কল্যাণ সপোন, ভংগ হ'ল নফলিল আজি দেখোন, চোতালৰ তুলসী জুপি চাকিতি মাটিৰ, অনন্ত প্ৰেৰণা সমস্ত জাতিৰ।